হেল্ল' এনেকুৱা ভিডিঅ' বহুতে আচলতে ৰিকুৱেষ্ট কৰি আছিলে যে আছাম এনাৰ্জি ইনষ্টিটিউট যোনটো শিৱসাগৰ চেণ্ট্ৰেল পলিটেকনিক হয় তাৰ যিহেতু এডমিশ্যনৰ কাৰণে ফৰ্ম ফিল আপ চলি আছিলে আৰু ফাৰ্ষ্ট যোনটো আমাৰ কাউঞ্চিলিং বা ফাৰ্ষ্ট এলটমেণ্টৰ কাৰণে যোনটো অনলাইন ভেৰিফিকেশ্যন সেইটোও কমপ্লিট হৈছে ঠিক আছে ত' আপোনালোকে নিজৰ আইডি লগ ইন কৰি আপোনালোকে চেক কৰিব পৰা নাই বহুতেই আচলতে আপুনি চিট পালে নে নে আজি এই ভিডিঅটোৰ মাধ্যমে আপোনালোকক জনাম যে যিসকলে অলৰেডি এপ্লাই কৰিছে তেওঁলোকে চিট পালে নে নাই যোনটো ব্ৰাঞ্চৰ কাৰণে প্ৰিফাৰেঞ্চ চেট কৰিছিলে বা আপোনালোকৰ এডমিশ্যন ডিটেইলছটো কেনেকৈ চেক কৰিব সেইটো কাৰণে এই ভিডিঅটো বনাইছোঁ বেছিকেলি যিসকলে আছাম এনাৰ্জি ইনষ্টিটিউটত এপ্লাই কৰিছে আৰু যিসকলে অলৰেডি এপ্লাই কৰা নাই আকৌ নতুন যোনটো কাউন্সিলিং বা যোনটো এলটমেণ্ট নতুন ছেকেণ্ড এলটমেণ্টৰ কাৰণে নতুনকৈ অনলাইন চলি আছে আপোনালোকে অনলাইন কৰিব পাৰে ইয়াৰ অনলাইনৰ কাৰণে বিশেষ ভিডিঅ' এটা আছে এই চেনেলৰ চেনেলত চেক কৰিব পাৰে গোটেইখিনি ইনফৰমেচন এই চেনেলটোতে আছে আপোনালোকে চাব পাৰিব এলিজিবিলিটিৰ ক্ৰাইডিয়াবোৰ দেন আপোনালোকে এতিয়া আপোনালোকক জনাম যে আছাম এনাৰ্জি ইনষ্টিটিউটত যোনটো এলটমেণ্ট ৰিজাল্ট সেইটো কেনেকৈ চেক কৰিব প্ৰথমতে আপোনালোকে গুগলত আছাম এনাৰ্জি ইনষ্টিটিউট নামৰ এইটো পেজত কি কৰিব আপোনালোকে এই ৰাইট চাইডৰ ৰাইট চাইডৰ কৰ্ণাৰত আপোনালোকে নিশ্চয় পাইছে যে চাব পাৰিছে যে আই ডি ডি বা ডিপ্ল'মা প্লাছ বিটেক এডমিশ্যন দুহেজাৰ এপ্লাই কৰে বাট কিন্তু কিছুমানে এডমিশ্যন চিটবোৰ খালী হৈ থাকে ত' নিউ ষ্ট্ৰেশ্যন এতিয়া আপোনালোকে কৰিব পাৰে ত' যিহেতু আজিৰ ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাব বিচাৰিছো

এতিয়া নাও ইউ কেন ভিজিট দা এডমিশ্যন পেনেল ফৰ এডমিশ্যন ৰিকুৱেষ্টিডিউৰ অকে ইয়াত ক্লিক কৰিব পাৰে ইয়াত মানে এডমিশ্যনটো আপোনাৰ চিট পালেনে নাই ৰিজাল্টটো চেক কৰাৰ কাৰণে ইয়াত ক্লিক কৰিব অ'কে মানে ক'ত ক্লিক কৰিব সেইটো আপোনালোকে আকৌ এবাৰ দেখুৱাইছো গু এডমিশ্যন পেনেল টু পে' দা এডমিশ্যন ফিজ যোনটো আছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত লিখা আছে যে কংগ্ৰেছুলেশ্যন মানে এখেতে চিট পাইছে যোনটো আচলতে প্ৰিফাৰেঞ্চ দিছিলে যোনবোৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চতে চিট পাই গৈছে কংগ্ৰেছুলেশ্যন ইট ইজ ইণ্টিমেটেড টু ইউ ডেট

ইমান টকা হৈছে অকে

चलो अपन